নৈপৰীয়া ৰাইজৰ যন্ত্ৰণা কোনে শুনিব প্ৰতি বছৰে নৈপৰীয়া ৰাইজে গৰাখহনীয়া সমস্যাত ভুগি আহিছে আৰু যিহেতু বাৰিষা সোমাল গহপুৰৰ পাকেন অঞ্চলত যি ব্ৰহ্মপুত্ৰ নৈ আছে তাৰ তীব্ৰ গৰাখহনীয়া ৰূপ ধাৰণ কৰিছে যাৰ ফলত এতিয়া চিন্তিত আৰু শংকিত হৈ তেওঁলোকে নদীৰ পাৰত পূজা অৰ্চনা কৰাত ব্যস্ত হৈ পৰিছে এই চভু আমাৰ ৰক্ষা কৰিবি আৰু গৰাটো কমাব নালাগে আৰু আমি উপায় নাই ধূপ ধূনা লগাই পেলাই আমি আছোঁ আৰু ডাঙৰ মানুহ থাকিও আমাক একো কাম নিদিলেগৈ এতিয়া আমি গঁৰা কিনাৰ বহি বহি ডুপ ধুনা কৰি আছোঁগৈ প্ৰাৰ্থনা কৰি উপায় নাই নহয় ঘোঁৰা কঁৱাইছে বুলি একোৱেই কামেই নিদিলে পানী বাঢ়িলে গৰাটো বনাই নাবাঢ়িলে নবনাই এতিয়া উপায় নাই আমি মৰিলে মৰি মাৰোঁ জীয়ালৈ জীয়াই মাৰোঁ ধূপ ধুনা লগাই পেলাই ঘোঁৰা কোৱাই একেবাৰে উপায়েই নাই এতিয়া ঘৰাৰ ওচৰত ডুব ধুনা লগাই পেলাই আমি এনেকুৱাই হোৱা কৰি আছোঁ আৰু উপায় নাই নহয় জানো আমি মিচিং মানুহ কণ মৰিম ক'ত জীয়াই থাকিম এইটো কাৰণে আমি মনত ভাবি আছো আৰু নিশ্চয় যথেষ্ট তেওঁলোকৰ মনত আচলতে দুখ কাৰণ গৰা খহিয়ে আছে এফালৰ পৰা আপোনাৰ ওচৰলৈ আহিছোঁ সকলো আজি নৈ পাৰলৈ আহিছে আপোনালোক গৰা খহনীয়া সমস্যাটো চৰকাৰে গুৰুত্ব দিয়া নাই নেকি নাই দিয়া নাই দিয়া তেনেকৈ হৈ আছে যেনেকৈ আগতীয়াকৈ একেতে কৈ গ'ল তেনেকুৱাই হৈ আছে আমাৰ জুৰি জুপুৰি উপায় নাই আজি বহুত বছৰ হ'ল আহিলে বনাম বুলি কয় তাৰপিছত কাণবোৰ নিদিয়ে ইয়াত দেখিছে আপোনালোকে দেখিছে আজি আহি পেলাই আমি আমি কৈছো নে আপোনালোকো দেখিছে গঢ়াটো কোৱা হৈছে ই জেগাত দুটা জেগাত কোৱা হৈছে ইয়াতো কোৱা হৈছে গতিকে এইকেইদিনমান আগত কেইটামান ঢিঅ'বেগ আনি পেলাই বনালে তাৰপৰা ইয়াতে শুকান বালিত এৰি ৰাখিছে একো কাম একো কাম নাই গতিকে এই বাৰিকা কালত যদি কাম কৰিবলৈ গ'লে হ'ব জানো যিটো সময়ৰ পৰা কাম কৰিব লাগে সেই সময়টো ন নকৰে এতিয়া পতা পতিকে আহিলে ছটা চাৰিটামান ঢিঅবেগ আনিব পেলাই তই গুচি যাব আকৌ আহি আছোঁ বুলি ক'ব ইয়াৰ এমাহ দিন পৰি গ'ল বহাগ মাহটো ক কামেই ছন মাহত কামেই নকৰিলে ছয়ন মাহৰ দুই তিনিটাৰে কামটো কৰিলে ছয় আঠটামান জি অ' পেক দিলে তাৰপিছত নাই গতিকে আমি আমি চৰকাৰৰ ওপৰত বিশ্বাসটো নাই আৰু নিজৰ ঈশ্বৰৰ পৰা ঈশ্বৰৰ ওপৰত বিশ্বাসটো ৰাখি আমি দুপদুনা জ্বলাই সেৱা কৰিছোঁ কলাকতাপ ডাঙৰীয়া চৰকাৰৰ ওপৰত বিশ্বাস হেৰুৱাই পেলাইছে আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে ভগৱানৰ ওপৰত শেষ ভৰসা কৰিছে কাৰণ প্ৰতি বছৰে তেওঁলোকৰ একেই সমস্যা চৰকাৰক তেওঁলোকে ভোট দিয়ে জিকাই তাৰপাছত তেওঁলোকক আশ্বাস দিয়ে কিন্তু শেষত ফুটুকাৰ ফেন হৈ পৰে ফটিত হৈ দেখা পৰে এই মুহূৰ্তত তেওঁলোকে আগলতি কলাপাটত এনেদৰে ধূপ ধূনা জ্বলাই সেৱা লৈছে নদীৰ পাৰত কাৰণ তেওঁলোক উপায় অন্তৰ হৈ পৰিছে তেওঁলোকে কি কৰিব কি নকৰিব তেওঁলোক বিবোধিত পৰিছে কিয়নো প্ৰতি বছৰে তেওঁলোকৰ একেই সমস্যা এগৰাকী বয়োজ্যেষ্ঠ বৰদেউতে পাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গৰাক সহায় আছে কেনেকুৱা চিন্তা হয় মনতো আৰু এতিয়া আমাৰ জীয়াই থাকিবলৈ উপায় নাই দেখোন হয় গৰু মহ মৰিছে মানুহ মৰিছে এতিয়া গৰা কোৱাই আছে চৰকাৰে এতিয়া আমাক ব্যৱস্থা কৰা নাই প্ৰতি বছৰে ব্যৱস্থা কৰা নাই আজি পোন্ধৰ হ'ল দিয়া এই গৰাটো বনাম বুলি কয় ৰাস্তা বনাম বুলি কয় গুটটো আজৰি হ'লে মন কাণ নকৰে আৰু চৰকাৰে পাহৰি যায় নিশ্চয় আচলতে এই সকল ৰাইজে কৈছে যে ভোটৰ সময়ত তেওঁলোকক মনত পেলায় প্ৰতিশ্ৰুতি দিয়ে যে গৰাখহনীয়া স্থায়ী সমাধান হ'ব তাৰপাছত কিন্তু যেতিয়া জয়ী হৈ গুচি যায় তাৰ পাছত ফুটুকাৰ ফেনলৈ পৰিণত হয় তেওঁলোকৰ দুখ দুদশাৰ খবৰ ল'বলৈ তেওঁলোকৰ প্ৰতিনিধিসকলৰ আজৰি নহয় যাৰ পৰিপ্ৰেক্ষিতত যেতিয়া গৰা খহি থাকিব ভৰ বাৰিষা তেতিয়া কেইটামান জীয় বেক দিব আকৌ পানীয়ে উটুৱাই লৈ যায় কিন্তু এতিয়া সময় আছে বাৰিষা সোমাইছে মাত্ৰ এনেস্থলত কিন্তু এতিয়া গৰা খহনীয়া আৰম্ভ হৈছে কিন্তু কোনো ধৰণৰ গৰাখহনীয়া ৰোধৰ ব্যৱস্থা কৰা নাই বিভাগীয় কৰ্তৃপক্ষই যাৰ ফলত নদীৰ পাৰত পূজা অৰ্চনা কৰাত ভৰ্ষা হিচাপে ভগৱানক তেওঁলোকে পূজা অৰ্চনা কৰাত ব্যস্ত হৈ পৰিছে